আদিত্য-L1ৰ গৌৰৱোজ্জ্বল অভিযানত অংশৰূপে আছিল যোৰহাট বাহনা কলেজৰ এগৰাকী শিক্ষয়িত্ৰী। কিদৰে এই অভিযানত অংশগ্ৰহণ কৰিছিল শিক্ষয়িত্ৰীগৰাকীয়ে, এই অভিযানত তেওঁৰ অৰিহণা কি? আদিত্য-L1ৰ বিজ্ঞান দলটোৰ সৈতে জড়িত ঐশন্যা শৰ্মা, 2015 চনৰ পৰাই তেওঁ পুণেত অৱস্থিত জ্যোতি পদাৰ্থ বিজ্ঞানৰ গৱেষণা প্ৰতিষ্ঠান IUCAAৰ জ্যেষ্ঠ বিজ্ঞানী প্ৰফেচাৰ দুৰ্গেশ ত্ৰিপাঠীৰ লগত কৰ্মৰত হৈ আছিল। পৰৱৰ্তী পৰ্যায়ত তেওঁক 2021 চনত আদিত্য-L1ৰ এক গুৰুত্বপূৰ্ণ যন্ত্ৰ চুটৰ কামত যুটীয়াভাৱে নিয়োগ কৰা হ'ল। ঐশন্যা শৰ্মাৰ দায়িত্ব আছিল সৌৰ বায়ুমণ্ডলত থকা নানা ধৰণৰ তৰংগৰ অধ্যয়ন কৰা। 2021 চনৰ পৰাই তেওঁ সৌৰ বায়ুমণ্ডলত তৰংগ অধ্যয়ন কৰাত ব্ৰতী হৈ আছিল। অনাগত দিনতো তেওঁৰ এই যাত্ৰা দীঘলীয়া আৰু অব্যাহত থাকিব বুলি জানিবলৈ দিয়ে। আনহাতে আদিত্য-L1ে সূৰ্যৰ বিষয়ে কি অধ্যয়ন কৰিব সেয়াও জনালে শিক্ষয়িত্ৰীগৰাকীয়ে। আদিত্য-L1ে সূৰ্য আৰু পৃথিৱীৰ মাজত থকা মধ্যাকৰ্ষণৰ অধ্যয়ন কৰিব। কোনো ধৰণৰ ইন্ধন অবিহনে আদিত্য-L1ে সূৰ্য আৰু পৃথিৱীৰ মাজৰ L1 ঠাইত মধ্যাকৰ্ষণ শক্তিৰ অধ্যয়ন কৰিব। এই অভিযানে কোনো বিৰাম অবিহনে অধ্যয়ন প্ৰক্ৰিয়া চলাই যাব। আনহাতে তেওঁ জানিবলৈ দিয়া মতে আদিত্য-L1ৰ এক অংশই সূৰ্যপৃষ্ঠৰ বহু ওচৰৰ পৰা ইয়াক অধ্যয়ন কৰিব। তেওঁ কাম কৰা আদিত্য-L1ৰ এক যন্ত্ৰ চুটৰ নতুন এক ফৰ্মে বহু নতুন তথ্য প্ৰদান কৰিব বুলিও জানিবলৈ দিয়ে ঐশন্যা শৰ্মাই। বৰ্তমানৰ যুৱ প্ৰজন্মই মন কৰিলেই তেওঁলোকেও মহাকাশৰ বিষয়ে অধ্যয়ন কৰিব পাৰিব বুলি তেওঁ কয়। অসমৰ বহুকেইখন বিশ্ববিদ্যালয়ত মহাকাশ বিজ্ঞানৰ বিষয়ে অধ্যয়ন কৰিব পৰা সুবিধা প্ৰদান কৰিছে। সেইসমূহ বিদ্যালয়ত অধ্যয়ন কৰা শিক্ষাৰ্থীসকলেও মহাকাশৰ বিষয়ে শিক্ষা গ্ৰহণ কৰি আছে। অনাগত দিনত তেওঁলোকেও অসমৰ নাম উজ্বলোৱাৰ আশা কৰিছে ডঃ ঐশন্যা শৰ্মাই।